কোন দিকে এপিএসসি কেলেঙ্কারির তদন্ত তদন্তর বাবে গঠন এসএসটি এডিজি পর্যায়ের বিষয়াক নেতৃত্বর দায়িত্ব এপিএসসি কেলেঙ্কারি সন্দৰ্ভত ডিব্ৰুগড় আৰু ভঙাগড় থানাত ৰুজু হৈছিল দুটা পৃথক গোচৰ এই গোচৰত গ্ৰেপ্তাৰ হৈছিল 77 জনকৈ অভিযুক্ত আৰু তাৰ পিছতে এজন এজনকৈ জামিনত ওলাই আহিছিল প্ৰায়বোৰ অভিযুক্ত কিন্তু এতিয়া কি পৰ্যায়ত এপিএসসি কেলেঙ্কাৰিৰ তদন্ত চাকৰিৰ বাবে সংঘটিত হোৱা এই ব্যাগুম কেলেঙ্কাৰিৰ তদন্তৰ বাবে অসম আৰক্ষীয়ে শেহতীয়াকৈ গঠন কৰিলে স্পেচিয়েল চুপাৰভাইজৰী টীম চমুকৈ এছএছটি চাৰিজনকৈ শীৰ্ষ আৰক্ষী বিষয়াক তদন্ত চোৱাচিতাৰ দায়িত্ব নেতৃত্বত চিআইডিৰ এডিজিপি এল আৰ বিষ্ণয় লগতে থাকিব চিআইডিৰ আইজিপি সুৰেন্দ্ৰ কুমাৰ তিনিচুকীয়াৰ ডিআইজি প্ৰশান্ত কুমাৰ ভূঞা আৰু মহানগৰ আৰক্ষীৰ যুটীয়া আয়ুক্ত দেৱৰাজ উপাধ্যায় এইটো লেটাৰ আহিছে এটা এছএছটি বনোৱা হৈছে এইটো আমাৰ এডিজিপি চিআইডি চাহাব আছে তাত সেইটো এছএছটি গাইড কৰিব যে দুইটা কেছ আমাৰ চলি আছে ডিব্ৰুগড় আৰু ভাঙাগড়ত সেইটো দুনো কেছক চুপাৰভাইজ কৰিব গাইড কৰিব তাকি ভালকৈ লজিকেল কনক্লুজন পাব পাৰে তদন্তৰ পৰ্যালোচনাৰ বাবে 3 আগষ্টত চিআইডিৰ মুখ্য কাৰ্যালয়ত হ'ব এখন গুৰুত্বপূৰ্ণ বৈঠক আৰু সেই বৈঠকৰ পিছতেই এছএছটিৰ বিশেষ দলটোৱে তদন্তৰ আওতালৈ নহা বহু বিষয় আঙুলিয়াই দিব তদন্তকাৰী বিষয়া সুৰজিৎ সিং পানেচাৰক পূৰ্বে ৰাকেশ পালৰ ঘৰত বহুবাৰ আৰক্ষীয়ে চলাইছিল অভিযান কিন্তু পোহৰলৈ অহা নাছিল ৰাকেশ পালৰ নামে বেনামে থকা সম্পত্তিৰ তালিকা শেহতীয়াকৈ কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থা চমুকৈ চি বি আইয়ে পোহৰলৈ আনিছে এপিএছচিৰ নিলম্বিত অধ্যক্ষজনৰ বেহিচাপ সম্পত্তিৰ তালিকা কিন্তু কেতিয়ালৈ তদন্ত শেষ হ'ব কেতিয়ালৈ শেষ হ'ব ন্যায়িক প্ৰক্ৰিয়া তাকে লৈ এতিয়া চৰ্চা সৰ্বত্ৰ ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সৈতে সমৰজ্যোতি শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ